বিয়া ঘরত আইলো সব বস্তু দেখাব লো কিন্তু মনিহাত বিয়া ঘরত আইলো এটা বস্তু দেখাব নাগে হে মনিহাত এ বিয়া ঘরত এ বিয়া ঘরত এ বেং পাতি মাতা নাই নেকি মাতছি ও কোন ভালে আছি ওই পিছফালা লাগিতা নেকি এ মনিহাত বিয়া ঘরৰ কথা কোনকালে বেংক পাৰ্টি যোৱা আৰম্ভ কৰবালেকে আপোনালোকে বেংক পাৰ্টি যোৱা আৰম্ভ কৰক বনিয়াতে তহঁতে কিনে নাচিব লাগিব আপোনালোকে বেংক পাৰ্টি যোৱা আৰম্ভ কৰক অ' পে